নমস্কাৰ শ্ৰদ্ধাৰ চাবিদসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নৰিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। চাবিদসকল, শিক্ষা বিভাগৰ এটি অতি জৰুৰী আৰু গুৰুত্বপূৰ্ণ খবৰ আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম। আজি শিক্ষামন্ত্ৰী মহোদয়ে তিনিটি নতুন এপ্লিকেশ্যন শিক্ষা বিভাগৰ কাৰণে মুকলি কৰিছে আৰু আটাইকেইটি এপ্লিকেশ্যন শিক্ষা বিভাগৰ কাৰণে অতি গুৰুত্বপূৰ্ণ। প্ৰথম যিটো এপ্লিকেশ্যন, এই এপ্লিকেশ্যনটো কণ্টেক্সুৱেল শিক্ষকসকলৰ কাৰণে, অৰ্থাৎ এছ এছ এ কণ্টেক্সুৱেল আৰু ষ্টেটপুল শিক্ষকসকলৰ কাৰণে। এই এপ্লিকেশ্যনটোৰ জৰিয়তে শিক্ষকসকলৰ মূল্যায়ন কৰা হ'ব, অৰ্থাৎ আমাৰ যিসকল কণ্টেক্সুৱেল এমপ্লয়ী আছে তেওঁলোকৰ এটি মূল্যায়ন কৰা হয়, এইটো আগৰ পৰাই ব্যৱস্থা আছে। এই এপ্লিকেশ্যনটোৰ জৰিয়তে এতিয়া মূল্যায়ন কৰা হ'ব আৰু তাৰ কাৰণে 50 নম্বৰ থাকিব। 50 নম্বৰৰ ভিতৰত শিক্ষকসকলে ছেল্ফ এই মূল্যায়ন কৰিব লাগিব। এই কামখিনি কৰা হোৱাৰ পিছত তেওঁলোকৰ দৰমহা বৃদ্ধি বা আন সিদ্ধান্ত গ্ৰহণ কৰা হ'ব, এনেকুৱা ধৰণে উল্লেখ কৰা হৈছে 1 নম্বৰ এপ্লিকেশ্যন। 2 নম্বৰ এপ্লিকেশ্যনটো হৈছে আমাৰ বিদ্যালয়বিলাকৰ যিমানবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ, আন্তঃগাঁথনি আছে। আমাৰ অসমত প্ৰায় 46,000 বিদ্যালয় আছে আৰু বিদ্যালয়বিলাকৰ আন্তঃগাঁথনিৰ কথাটো চৰকাৰে ফাইলৰ জৰিয়তে জনাটো সম্ভৱ নহয়, গতিকে নিৰ্দিষ্ট এপ্লিকেশ্যনৰ ব্যৱস্থা কৰিছে। এই এপ্লিকেশ্যনটোৰ জৰিয়তে কি কৰা হ'ব, সেই আন্তঃগাঁথনিসমূহৰ তথ্য সংগ্ৰহ কৰা হ'ব অসমৰ প্ৰত্যেকখন বিদ্যালয়ে। 3 নম্বৰ এপ্লিকেশ্যনটো হৈছে মনিটৰ কৰিবৰ কাৰণে, সচৰাচৰ ইন্সপেক্টৰ অফ স্কুল বা আন আন অফিচাৰসকলে বিদ্যালয়সমূহ মনিটৰ কৰিব লাগে, কিন্তু এজন ব্যক্তিৰ কাৰণে যিহেতু এই ব্যৱস্থাটো সম্ভৱ হৈ নুঠেগৈ, গতিকে তাৰ কাৰণে একেবাৰে তলৰ পৰ্যায়ৰ CRC কোঅৰ্ডিনেটৰৰ পৰা আৰম্ভ কৰি ওপৰ পৰ্যায়ৰ একেবাৰে মন্ত্ৰী, MLA, এই ইন্সপেক্টৰ অফ স্কুল, তাৰপিছত ব্লক এলিমেণ্টৰী এডুকেশ্যন অফিচাৰ, SI, DI সকলোবিলাকে যেতিয়া বিদ্যালয় মনিটৰ কৰিব, তেওঁলোকে ইনষ্টেণ্টলি এই এপ্লিকেশ্যনত মনিটৰিং কৰাৰ ডাটাটো তথ্য কৰিব লাগিব, ছাবমিট কৰিব লাগিব, অৰ্থাৎ অনলাইন মনিটৰিঙৰ কাৰণে এইটো কৰা হৈছে। আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত এই ব্যৱস্থাটোৰ জৰিয়তে কিবা যদি কোনোবাজন শিক্ষকৰ ওপৰতে হওক, বিদ্যালয়বোৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, শিক্ষা বিভাগে ব্যৱস্থা গ্ৰহণ কৰিব। গতিকে শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, ভিডিঅ'টোৰ জৰিয়তে কথাখিনি জনালোঁ। ইয়াক লৈ শিক্ষামন্ত্ৰী মহোদয়ে কি মন্তব্য দাঙি ধৰিছিল, আপোনালোকে মন্তব্যটো শুনকচোন। এতেকে কণ্টেক্সুৱেল শিক্ষকৰ ক্ষেত্ৰতো এনুৱেল পাৰফৰ্মেঞ্চ এপ্ৰাইজেল এটা কৰাৰ চুক্তি তেওঁলোকৰ লগত আছিল আৰু তাৰ কাৰণে আমি এটা অনলাইন পৰ্টেলৰ ব্যৱস্থা কৰিছোঁ, যিটো পৰ্টেলত তেওঁলোকে নিজে ছেল্ফ এছেছমেণ্ট এটা কৰি তেওঁলোকে এপ্ৰাইজেল এটা দিব, যিটো ব্লক লেভেলত, জিলা পৰ্যায়ত আৰু ষ্টেট লেভেলত তাৰ পুনৰীক্ষণ হ'ব আৰু তাৰ ভিতৰত তেখেতৰ পাৰফৰ্মেঞ্চ কেনেকুৱা এইটোৰ ওপৰত মূল্যায়ন হ'ব আৰু সেই মূল্যায়নৰ ওপৰত ভিত্তি কৰি চুক্তি অনুযায়ী চৰকাৰখনে ব্যৱস্থা গ্ৰহণ কৰিব। দ্বিতীয় এটা এপ আমি মুকলি কৰিছোঁ যে আমি যিহেতু আমাৰ বিদ্যালয়ৰ সংখ্যা এক বৃহৎ, প্ৰায় 46,000 বিদ্যালয় আছে, গতিকে প্ৰত্যেকখন বিদ্যালয়ৰ আন্তঃগাঁথনিৰ মনিটৰিং কৰা আৰু আন্তঃগাঁথনিৰ প্ৰয়োজনীয়তাসমূহ দূৰ কৰাৰ কাৰণে আমি সময়ে সময়ে কিছুমান এছেছমেণ্ট কৰোঁ। বিদ্যালয়সমূহৰ আন্তঃগাঁথনিৰ এটা ডাটাবেছ মেনেজ কৰাৰ কাৰণে আমি এটা এপ্লিকেশ্যন, কম্পিউটাৰ বেছড অনলাইন এটা এপ্লিকেশ্যন আজি আমি মুকলি কৰিছোঁ। 3 নম্বৰ, এটা সময় আছিল যেতিয়া বিদ্যালয়ৰ সংখ্যা কম আছিলে, ইন্সপেক্টৰ অফ স্কুলৰ দায়িত্ব আছিলে প্ৰত্যেকখন বিদ্যালয় ইন্সপেকশ্যন কৰা, কিন্তু এতিয়া এজন ব্যক্তিৰ কাৰণে বৃহৎ সংখ্যক বিদ্যালয় ইন্সপেকশ্যন কৰাটো সম্ভৱপৰ নহয়। সেইকাৰণে বিদ্যালয় শিক্ষা বিভাগে সিদ্ধান্ত গ্ৰহণ কৰিছে যে মন্ত্ৰীৰ পৰা আৰম্ভ কৰি CRCCলৈকে, ক্লাষ্টাৰ ৰিচোৰ্চ চেণ্টাৰ কোঅৰ্ডিনেটৰলৈকে প্ৰত্যেকে বিদ্যালয়সমূহ খুব নিয়মিতভাৱে পৰিদৰ্শন কৰিব।